ছয়ত্ৰিশ নং দোধনৈ বিধানসভা সমষ্টিত ভাৰতীয় জাতীয় কংগ্ৰেছ দলে আজিৰ পৰা কেম্পেইনিং আৰম্ভ কৰিছে। ৰাইজৰ যিটো সঁহাৰি, সেই সঁহাৰি আমি যথেষ্ট উৎসাহী ধৰিছোঁ। আৰু আজিয়ে আমি নিৰ্বাচনৰ এই প্ৰাক মুহূৰ্ততেই এটা কথা স্পষ্ট হৈ পৰিছে যে কংগ্ৰেছ দলে দোধনৈ সমষ্টিত জিকাটো 100% সঠিক। এই বেলি বড়োসকলে ইউনাইটেড হৈছে আৰু 48,000ৰ ওপৰৰ যি বড়োসকলৰ ভোট, সেইটো এইবাৰ কংগ্ৰেছত পৰাটো নিশ্চিত হৈ পৰিছে। এক নম্বৰ কথাটো হ'ল, ভাৰতীয় জনতা পাৰ্টি ইমান দুৰ্বল, তেওঁলোকে ভাৰাতীয়া কেণ্ডিডেট আনি নিৰ্বাচনত অৱতীৰ্ণ হ'ব লগা হৈছে। আমি আগতে ফুটবল খেলোঁতে পাৰ্টিটো যদি দুৰ্বল থাকে তেতিয়া ভাৰাতীয়া প্লেয়াৰ আনি পেলাই আমি খেল খেলিছিলোঁ। এইবাৰ দোধনৈ সমষ্টিত ভাৰতীয় জনতা পাৰ্টিয়ে ভাৰাতীয় কেণ্ডিডেট আনি নিৰ্বাচনত অৱতীৰ্ণ হৈছে। তেনে ক্ষেত্ৰত বিজেপিক ভয় কৰিব লগা কি আছে? ভাৰতীয় জনতা পাৰ্টিক মই ত্যাগ কৰিলোঁ 2020 চনৰ অক্টোবৰৰ 19 তাৰিখত। ভাৰতীয় জনতা পাৰ্টিক মই হাৰে হিমজুৱাই চিনি পাওঁ। দীপক ৰাভাই যিখিনি দাবী কৰিছে মই তাতকৈ বেছি দাবী কৰিব পাৰোঁ। যিটো 22টা পঞ্চায়ত কমিটি আছে ভাৰতীয় জনতা পাৰ্টিৰ, মই ক'লে 20টা আহিব, দীপক ৰাভাই ক'লে 10টাও নাযায়। তেনে ক্ষেত্ৰত তেওঁ কি দাবী কৰিব? বিজেপিৰ তেওঁ কেণ্ডিডেটেই নাছিলে, আজিহে তেওঁ বিজেপি। যিটো দেখিলোঁ প্ৰতিদ্বন্দ্বিতাটো নাইয়েই, অপজিট পাৰ্টিটো যদি শক্তিশালী নহয় তেতিয়াহ'লে প্ৰতিদ্বন্দ্বী বুলি কেনেকৈ ক'ম? এতিয়াতো হৈ গৈছে ফিল্ডত, মানে এই গ'ল পষ্ট নথকা ফিল্ডৰ দৰে হৈছে। অপ্ৰতিদ্বন্দ্বী আজিৰ তাৰিখত কংগ্ৰেছ দোধনৈ সমষ্টিত অপ্ৰতিদ্বন্দ্বী।